शिक्षार्थी आज मैं तुम लोग अनुशीलनी एच सर एगार नम्बर प्रश्न बी प्रश्नक एगार नम्बर प्रश्न तो अंकिता और नियर क्रमे सप्तम और अष्टम श्रेणी शिक्षार्थी छयमाहिली परीक्षा अंकित हाथर भर छः दुई नम्बर और नियरे छर भर पाँच उन्नीस नम्बर पाले कार शतकरा नम्बर बेसि इतना आम दिया अंकित हाथर भर पा नम्बर छः दुई गति के ऐतिह नियम मते आम लिखी अंकित एक भर पा नम्बर सतश आतक कमी गति के हरण हम छः दुई हरण सतश इतने अंकित एशर भर पा नम्बर एशर भर पा नम्बर टे शरा नम्बर कह गति एक आटोत एश हल बेसि हल गति केशरे पूरण भरी आम एट्टी सिक्स पालों तार माने अंकित छयमाहिली परीक्षा कि हल एट्टी सिक्स पार्सेंट नम्बर पाले तार पिछर नेक्स्ट नियर नियरे कि आम नियरे छ नम्बर भर आम दिया नियरे आको नियरे एशर भर पा नम्बर सरी नियरे छर भर पा नम्बर फाइव हाण्ड्रेड नाइन्टीन एटके वानर भर पा नम्बर सिक्स हाण्ड्रेडेरे डिवाइड कर नाइन्टीन बै सिक्स हाण्ड्रेड एटके एशर भर पा नम्बर फाइव हाण्ड्रेड नाइन्टीन बै सिक्स हाण्ड्रेड इंटु वान हाण्ड्रेड इज इकुअल टू हम गम पाइसा निश्चय तार माने एशरे एक बार जब एक छः बार जब और ना जाए छयरे हरण कर आठ गुण आठचल्लिस थकिल उनचल्लिस हल छुण छत्रिस थकिल दशमिक दिल शून्य आनिल छः पाँच गुण त्रिश एटके नियरे छयमाहिली परीक्षा एट्टी सिक्स पॉइंट फाइव शतांश नम्बर पाले एतिया आमाक प्रथम तो दिया आसिल अंकित पा नम्बर शतांश तो आम उलियाल एट्टी सिक्स पार्सेंट पाल और नियरे पा नम्बर आम एट्टी सिक्स पॉइंट फाइव पार्सेंट पाल गति के कुने बेसि नम्बर पाले कुने कार शतकरा नम्बर बेसि एटके नियर बेसि हम एटके नियर शतकरा नम्बर बेसि तार पिछत आमी आहिछु बार नम्बर प्रश्न तो बार नम्बर प्रश्न तो आछे एटा परीक्षात उत्तीर्ण हबलै निम्नतम फर्टी पार्सेंट नम्बर पाब लगे हिमाने मुठते थ्री हाण्ड्रेड फिफ्टीन नम्बर पाले और ट्वेंटी फाइव नम्बर पाहेन उत्तीर्ण हलहेन
পরীক্ষাটোর মুঠ নম্বর কিমান আছিল। এতিয়া আমি প্রথমতে আমাক দিয়া আছে ইমানে পোৱা নম্বর, ইমানে পোৱা নম্বর সমান 315। তেও উত্তীর্ণ হবলৈ আৰু 25 নম্বর বেছি লাগে, বেছি লাগে তার মানে নিয়রে 315 নম্বর পাইছিল আৰু যদি 25 নম্বর পালে হেতেন মানে 315 যোগ 25 324 নম্বর পালে নিয়রে পাস করিলে হেতেন। গতিকে অর্থাৎ উত্তীর্ণ হবলৈ প্রয়োজনীয় নম্বর কিমান লাগে? 315 পাইছিল আৰু 25 নম্বর বেছিকৈ পাব লাগে, তার মানে মুঠতে 340 নম্বর পালে ইমান পাস করিলে হয়। এতিয়া আমাক খুদিছে যে এটা পরীক্ষাত উত্তীর্ণ হবলৈ নিম্নতম 40% নম্বর লাগে, তার মানে আমি মুঠ নম্বর যিমান থাকিব তার ভিতৰত 40% 40% নম্বর পালে পাস করে, আৰু নিয়রে পাস কৰিবলৈ লগা নম্বর হল 340। তার মানে আমি যদি মুঠ নম্বর এক্স বুলি ধরি লও তেতিয়াহলে এক্সর 40% ইজ ইকুয়াল টু 340। গতিকে আমি লিখিম, ধরা হল পরীক্ষাটোর মুঠ নম্বর সমান এক্স। এতেকে প্রশ্নমতে কি দিয়া আছিল আমাক, যে পরীক্ষা পাস করিবলৈ নিম্নতম 40% নম্বর পাব লাগে, মানে কার 40% এক্সর 40% নম্বর পাস করিবলৈ পাব লাগে, আৰু হিমানে পাস করিবলৈ পাবলগীয়া নম্বর 340। গতিকে এক্সর 40% ইজ ইকুয়াল টু 340 হব। দিস ইমপ্লাইজ এক্স র মানে পূরণ 40% 40/100 ইজ ইকুয়াল টু 340। তারপর এতিয়া আমি ক্যালকুলেশন খিনি করো, দিস ইমপ্লাইজ এক্স ইজ ইকুয়াল টু 340 হরণ, এই 40/100 এইটো বাওফালে পূরণ আছিল, সোফালে নিলে হরণ হয়ে যাব 40/100। দিস ইমপ্লাইজ এক্স ইজ ইকুয়াল টু 340 হরণ চিহ্নৰ ঠাই পূরণ চিহ্ন দিলে ভগ্নাংশটো উলটি যাব, এইটো হব। আর এইটো ক্যালকুলেশন করলে তোমালোকে পাবা 850 পাবা, কটাকটি করে যদি দিয়া দিলে ক্যালকুলেশন করলে হব 850। এতেকে আমাক কি উলিয়াব দিছিল, পরীক্ষাটোর মুঠ নম্বর, পরীক্ষাটোর মুঠ নম্বর আমি এক্স বুলি ধরেছিল, গতিকে আমি লিখি দিম এতেকে পরীক্ষাটোর মুঠ নম্বর ইজ ইকুয়াল টু 850।
তার পিছত 13 নম্বর অঙ্কটো আছিল এটা বস্তাত 80 কিলোগ্রাম চাউল আছিল তারে কি হল 12 সমস্ত দুই ভাগৰ 1 শতাংশ চাউল খাউতে খৰচ হল বাকি থকা চাউলখিনিৰ 50% বিক্ৰী কৰা হল এতিয়া বস্তাটোত কিমান কিলোগ্রাম চাউল থাকিল আমাক দিয়া আছিল বস্তাটোত চাউল আছিল 80 কিলোগ্রাম খাউতে খরচ হওয়া খাউতে খরচ হওয়া চাউলের পরিমাণ ইজ ইকুয়াল টু কি হব যে এটা বস্তাত 80 কিলোগ্রাম চাউল আছিল তারে 12.5% চাউল খাউতে খরচ হল মানে 80 কিলোগ্রামের 12.5% মানে 80 কিলোগ্রামের 25/2% এইটো বা 2 × 12 24 + 1 = 25 এতিয়া এইটো লিখিলে কেনেকুৱা হ'ব 80 কিলোগ্রামৰ কিলোগ্রামটো পিছত লিখিম ৰটোৰ কাৰণে পূৰণ এই ৰটোৰ কাৰণে আৰু এইটোৰ লব হ'ব 25/2/100 এইখিনি কিলোগ্রাম এতিয়া 80 × কি হ'ব 25/2 × 100 ইমান কিলোগ্রাম এতিয়া কটাকটি করিলে কিমান হব ইজ ইকুয়াল টু 25 × 25 25 × 4 = 100 4×20 2×1 যাব আর এইটো 10 বার গতিকে হল 10 কিলোগ্রাম তলর ওয়ান আছে হরত ওয়ান লিখিব না লাগে তার মানে খাউতে খরচ হওয়া চাউলের পরিমাণ হল 10 কিলোগ্রাম এতিয়া তার পিছত বাকি থকা চাউলের পরিমাণ কিমান হব এটাকে বাকি থকা চাউলৰ পৰিমাণ ইজ ইকুৱেল টু 80 কিলোগ্রাম আছিল তাৰ পৰা 10 কিলোগ্রাম খাউতে খৰচ হল বাকিখিনি থাকিব মানে 70 কিলোগ্রাম আমাক কি কৈছে যে বাকি থকা চাউলখিনিৰ 50% বিক্ৰী কৰা হ'ল বাকি থকা চাউল মানে 70 কিলোগ্রাম চাউলৰ বিক্ৰী কৰা চাউলৰ পৰিমাণ ইজ ইকুয়াল টু 70 কিলোগ্রামৰ 50% আমাক কি দিয়া আছিল যে বাকি থকা চাউলখিনিৰ 50% বিক্ৰী কৰা হ'ল গতিকে বাকি আছিল 70 কিলোগ্রাম 70 কিলোগ্রামৰ এই ৰটোৰ কাৰণে পূৰণ চিন 50%ৰ কাৰণে 50/100 কিলোগ্রাম
পঞ্চাশে একবার, দুইবার, দুইরে একবার, পঁয়ত্রিশ ইকুয়াল টু পঁয়ত্রিশ কিলোগ্রাম। তলত অকল এক আছে, হৰত একটো নিদিও। এতিয়া আমাৰ চাউল খোৱাখিনি বাদ দিয়াৰ পিছত বাকী আছিল সত্তৰ কিলোগ্রাম। এতিয়া সত্তৰ কিলোগ্রাম চাউলৰ বিক্ৰী কৰিলে 50% মানে 35 কিলোগ্রাম। এতিয়া আমাক সুধিছে বস্তাটোত থকা চাউলৰ পৰিমাণ কিমান, মানে ৰৈ যোৱা। গতিকে এতেকে বস্তাটোত ৰৈ যোৱা চাউলৰ পৰিমাণ এতেকে বস্তাটোত ৰৈ যোৱা চাউলৰ পৰিমাণ ইজ ইকুৱেল টু কিমান চাউল আছিল, 70 কিলোগ্রাম, বিক্ৰী কৰা হ'ল 35 কিলোগ্রাম। গতিকে 70 কিলোগ্রাম বিয়োগ 35 কিলোগ্রাম সমান 35 কিলোগ্রাম। তাৰ মানে খোৱা আৰু বিক্ৰী কৰা চাউলৰ পৰিমাণখিনি বাদ দিয়াৰ পিছত বস্তাটোত আৰু 35 কিলোগ্রাম চাউল ৰখি গ'ল। তাৰপিছত আমি আহিছোঁ 14 নম্বৰ প্ৰশ্নটোলৈ। 14 নম্বৰ প্ৰশ্নটো আছিল এটা পাত্ৰত থকা গাখীৰখিনিৰ 50% চাহত আৰু 30% পায়সত খৰচ হ'ল। তাৰপিছত পাত্ৰটোত 400 মিলিলিটাৰ গাখীৰ থাকিল। পাত্ৰটোত আৰম্ভণিতে কিমান গাখীৰ আছিল? আমি লিখি লওঁ, ধৰা হ'ল পাত্ৰটোত 1 মিলিলিটাৰ, চাহত খৰচ হয় 50% মানে পাত্ৰটোত গাখীৰ আছিল 1 মিলিলিটাৰ। গতিকে 1 মিলিলিটাৰৰ 50% মানে এই ৰটোৰ কাৰণে ইনটু 50%ৰ কাৰণে 50/100 মিলিলিটাৰ ইজ ইকুৱেল টু কিমান হ'ব, কটাকটি কৰিলে 1 × 2, 1 × x ইকুৱেল টু 2 মিলিলিটাৰ চাহত খৰচ হোৱা গাখীৰৰ পৰিমাণ 2 মিলিলিটাৰ। আকৌ পায়সত খৰচ হয় সমান 1 মিলিলিটাৰৰ 30% মানে 1 × ৰটোৰ কাৰণে 30%ৰ 30/100 মিলিলিটাৰ। 10ৰে কাটিলে 10, ইয়াত 3। এতিয়া 3 × x 3x মানে আমি মাজৰ পূৰণ চিন্তাত নিদিবও পাৰোঁ, x2টো এটা চলক ৰাখি। গতিকে মাজৰ পূৰণ চিন্তা নিদিলে 3টো বাওঁফালে লিখিব লাগিব আৰু তলত থাকিল 10 মিলিলিটাৰ। তাৰমানে চাহত খৰচ হয় 2 মিলিলিটাৰ, তাৰপিছত পায়সত খৰচ হয় 3x/10 মিলিলিটাৰ,
আৰু আমাক দিয়া আছে তাৰ পিছত পাত্ৰটোত 400 মিলিলিটাৰ গাখীৰ থাকিল পাত্ৰটোত তাৰমানে চাহ আৰু পায়সত খৰচ হোৱা গাখীৰখিনি বাদ দিয়াৰ পিছত পাত্ৰটোত 400 মিলিলিটাৰ গাখীৰ ৰৈ যায় গতিকে আমি লিখিব লাগিব প্ৰশ্নমতে মুঠ গাখীৰ আছিল x মিলিলিটাৰ মাইনাছ চাহত খৰচ হ'ল এক্স বাই টু মিলিলিটাৰ প্লাছ পায়সত খৰচ হ'ল 3x/10 মিলিলিটাৰ আৰু বাকী থাকিল 400 মিলিলিটাৰ এতিয়া আমাক দিয়া আছিল যে মুঠ গাখীৰৰ পৰা চাহত খৰচ হোৱা আৰু পায়সত খৰচ হোৱা গাখীৰখিনি বাদ দিয়াৰ পিছত 400 মিলিলিটাৰ গাখীৰ বেছি থাকিল এতিয়া মই ইয়াত এককতো লিখা নাই কাৰণ এইটো মিলিলিটাৰ আছিল এইখিনিও মিলিলিটাৰ সোঁফালৰটোও সমান চিহ্নৰ সোঁফালে যিটো একক সেইটোও মিলিলিটাৰ গতিকে দুয়োফালৰ একক দুটা আমি কটাকটি যোৱা বুলি ক'ব পাৰোঁ মানে নিলিখিলে হ'ব এক্স মাইনাছ টু আৰু টেনৰ লখাগু 10 টুৰে কি হ'ব এইটো বা এনেকৈ কৰিব পাৰা আমি তোমালোকে জানা ইতিমধ্যে যে ভগ্নাংশৰ যোগ বা বিয়োগ কৰিবলৈ হ'লে কি কৰিব লাগে হৰ দুটা বা একে কৰি ল'ব লাগে গতিকে এইটো 10 আছে ন এইটো 5ৰে পূৰণ কৰিলে এইটো 10 হ'ব গতিকে এইটো কৰিব নালাগে ইজ ইকুৱেল টু 400 এক্স মাইনাছ 5টো পূৰণ চিন্তাল নিদিওঁ নহয় সেইটো কাৰণে বাওঁফালে আনিছোঁ 5x মানে 5টা এক্স 2×5 10 প্লাছ 3x/10 ইজ ইকুৱেল টু 400 এতিয়া তোমালোকে দেখিলা যে ইয়াত কি যে হৰ দুটা আমি একে কৰি ল'লোঁ এতিয়া আৰু লব দুটা যোগ কৰিলে হ'ব গতিকে এক্স মাইনাছ লব দুটা একে আছে গতিকে তেনে হ'ব 5x প্লাছ 3x ইজ ইকুৱেল টু 400 এক্স মাইনাছ 5+3 পাঁচটা এক্স প্লাছ 3টা এক্স 8x/10 ইজ ইকুৱেল টু 400 তাৰপিছত আকৌ কি হ'ল এইটো তলত একো নাই মানে এক্সৰ তলত চাবা এইটো এক্সৰ তলত একো নাই মানে বা 1 আছে এইটো নিলিখে মই তোমালোকক বুজাবলৈ লিখি দিছোঁ গতিকে এতিয়া আকৌ আগৰ দৰে হৰটো 10 কৰিলে কি হ'ব তলত যদি মই 10 লিখোঁ মানে 1×10 লিখোঁ যদি ওপৰত x×10 লিখিব লাগিব ইজ ইকুৱেল টু এইটো কিন্তু মই তোমালোকক বুজাবৰ কাৰণেহে লিখি দিছোঁ ইজ ইকুৱেল টু চৰি মাইনাছ এইটো লিখিছোঁ 8x/10 ইজ ইকুৱেল টু 400 দিছ ইমপ্লাইজ 10 এইটো 10x মানে x2 আগফালে নিছোঁ পূৰণ চিন্তাল আঁতৰাই দিছোঁ নহয় গতিকে 10 8x ইজ ইকুৱেল টু 400 এতিয়া এইটোতো সদৃশ ভগ্নাংশ হৈ গ'ল মানে হৰ দুটা একে হ'ল গতিকে আমি কি কৰিম এটা 10 লিখিলে হ'ব এইটো 10x-8x ইজ ইকুৱেল টু 400 ইমপ্লাইজ 10x-8x এক্সটো বাদ দি 10ৰ পৰা 8 বিয়োগ কৰিলে 2 তাৰপিছত এক্সটো লিখিলোঁ মানে ইয়াত 10টা এক্স আছিল তাৰ পৰা 8x বিয়োগ কৰিলে 2টা থাকিব ইজ ইকুৱেল টু 400 1 5 মানে আমি কি পালোঁ x/5 ইজ ইকুৱেল টু 400 ইয়াৰ পৰা আমি কি পাম x/5 মানে x2ৰ পাছেৰে হৰণ কৰা আছে গতিকে আমি যদি সমান চিহ্নৰ সোঁফালে লৈ যাওঁ এইটো পূৰণ হ'ব ইয়াত x-ক 5ৰে হৰণ কৰা বুজাইছে হৰত আছে গতিকে সোঁফালে নিলে পূৰণ হ'ব x ইজ ইকুৱেল টু
এতেকে পাত্রটোত আমাক সুধিছিল যে পাত্রটোত আৰম্ভণিতে কিমান গাখীৰ আছিল এতেকে পাত্রটোত আৰম্ভণিতে থকা গাখীৰৰ পৰিমাণ is equal to 2000 একক টু আমি মুঠ গাখীৰ x মিলিলিটাৰ ধৰিছিলোঁ গতিকে 2000 মিলিলিটাৰ 1 মিলিলিটাৰ 1 লিটাৰ সমান 1000 মিলিলিটাৰ গতিকে 2000 মিলিলিটাৰ সমান 2 লিটাৰ তাৰ মানে পাত্ৰটোত আৰম্ভণিতে 2 লিটাৰ গাখীৰ বাকী আছিল এতিয়া তোমালোকৰ এইচচি অনুশীলনী ইয়াতে শেষ হ'ল মই অংককেইটা পিডিএফ ফাইলটো দি দিম আৰু তোমালোকে ভিডিঅ'টো আগতে পিডিএফ ফাইলটোৰ পৰা তোমালোকে লিখি ল'বা লিখি লৈ ভিডিঅ'টো চাই অংককেইটা বুজি ল'বা ধন্যবাদ